প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে একেবাৰে সহজ পদ্ধতিৰে বনোৱা আলু চিঙৰাৰ ৰেচিপি এটা লৈ আহিছোঁ। এইদৰে বনাবলৈ একেবাৰে সহজ আৰু খাবলৈ খুবেই ভাল হয়। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। আহকচোন তেনেহ'লে বেছি দেৰি নকৰোঁ, আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। চিঙৰা বনাবৰ বাবে মই ইয়াত চাহ খোৱা কাপৰ জোখেৰে 2 কাপ ময়দা লৈছোঁ। আপোনালোকে চিঙৰা যিমান বনাব বিচাৰে সেইটো হিচাপত ময়দাৰ পৰিমাণটো অলপ কম বেছিকৈ ল'ব পাৰে। তাৰপিছতে ইয়াতে দিছোঁ সোৱাদ অনুসৰি নিমখ, এয়া মই সৰু চামুচেৰে আধা চামুচ দিছোঁ। অকণমান ক'লা জিৰা দি দিছোঁ গোন্ধৰ বাবে, বা ইয়াত আপোনালোকে বগা জিৰা নাইবা আজৱাইন ব্যৱহাৰ কৰিবও পাৰে, তেতিয়াও ভাল লাগে খাবলৈ। গোটেইখিনি এবাৰ ভালদৰে মিহলাই ল'লোঁ। এতিয়া আমি ইয়াত ৰিফাইন তেল দি পেলাই অকণমান সানি ল'ম ভালকৈ, তেতিয়াহে চিঙৰাকেইটা মচমচীয়া হয়। গতিকে এই ষ্টেপটো কৰাটো খুবেই প্ৰয়োজনীয়। প্ৰথমতে মই ইয়াত ডাঙৰ চামুচেৰে 3 চামুচ দি লৈছোঁ, যদি পিছত প্ৰয়োজন হয় আৰু অকণমান দি ল'ম। মই ৰিফাইন তেল ব্যৱহাৰ কৰিছোঁ, আপোনালোকে ইয়াত ইচ্ছা কৰিলে গলাই লোৱা ঘিউ ব্যৱহাৰ কৰিব পাৰে। এতিয়া ৰিফাইনৰ লগত ময়দাখিনি এনেদৰে খুব ভালকৈ মোহাৰি সানি থাকিম। এইদৰে সানি থাকোঁতে গমেই পোৱা যায় অকণমান জেকা জেকা ধৰণৰ হয়, নাইবা আপোনালোকে এইদৰে মুঠি মাৰি চাব, যদি মুঠিটো বান্ধ খোৱা নাই তেতিয়াহ'লে ইয়াত আৰু অকণমান ঘিউ নাইবা ৰিফাইন যোগ কৰিব। এয়া মই আৰু এচামুচ ৰিফাইন তেল দি দিলোঁ আৰু এতিয়া আকৌ গোটেইখিনি সানি আছোঁ। আৰু এইবাৰ দেখিছে ধুনীয়াকৈ মুঠিটো বান্ধ খাইছে, তাৰমানে ইয়াত ৰিফাইন নাইবা ঘিউ যোগ কৰা সঠিক হৈছে, ইয়াতকৈ আৰু যোগ কৰিব নালাগে। এইদৰে আপোনালোকে খুব ভালকৈ সানি ল'ব, তেতিয়া চিঙৰাকেইটাৰ বাহিৰটো খুবেই মচমচীয়া হয়। এতিয়া নৰ্মেল পানী লৈ অলপ অলপকৈ এইদৰে দি ময়দাখিনি সানি ল'ম। অকণমান আমি টানকৈ মঠিব লাগিব, সেইবাবে পানী দিওঁতে সাৱধানে দিব, অলপ অলপকৈ দি সানি থাকিব। এয়া মই ময়দাখিনি অলপ টানকৈ মঠি ল'লোঁ। এতিয়া লাৰুটো আধা ঘণ্টা 20 মিনিটমানৰ কাৰণে এনেদৰে ঢাকি থৈ দিম আৰু এইখিনি সময়তে চিঙৰাৰ পুৰখিনি বনাই ল'ম। গেছত কেৰাহী এখন পাতি লৈছোঁ। কেৰাহী গৰম হোৱাত ইয়াতে অকণমান ৰিফাইন তেল দিলোঁ, প্ৰায় এচামুচমান। তেল বহুত বেছিকৈও দিব নালাগে। তেলখিনি এতিয়া ভালদৰে গৰম হ'বলৈ দিব। তাৰপিছতে ইয়াত যোগ কৰিব অকণমান গোটা জিৰা, প্ৰায় সৰু চামুচেৰে আধা চামুচমান দিছোঁ। জিৰাখিনি ভালদৰে ফুটি অহাত ইয়াতে অকণমান খুন্দি লোৱা আদা দি দিছোঁ। তাৰপিছতে এয়া যোগ কৰিছোঁ সিজাই লোৱা আলু। মই 2টা ডাঙৰ চাইজৰ আলু প্ৰেছাৰ কুকাৰত সিজাই লৈছিলোঁ। তাৰপিছতে এইদৰে টুকুৰা কৰি দি দিছোঁ। লগতে অকণমান জলকীয়া দি দিছোঁ। মই এটা জলকীয়া মিহিকৈ কাটি দিছোঁ, আপোনালোকে জ্বলাটো নিজৰ হিচাপত দিব। আলুখিনি যিহেতু আমি সিজাই লৈছোঁ, সেইবাবে বৰ বেছি সময় নালাগে, খুব কম সময়তে এই পুৰখিনি ৰেডি হৈ যাব। গোটেইখিনি ভালদৰে লৰাই লোৱাৰ পাছত ইয়াতে যোগ কৰিছোঁ হালধি গুড়ি, সৰু চামুচেৰে আধা চামুচমান, লগতে সোৱাদমতে নিমখ দি লৈছোঁ। গোটেইখিনি এবাৰ লৰাই লৈছোঁ। এইখিনি সময়তে আপোনালোকে ইয়াত কেঁচা বাদাম নাইবা সিজাই লোৱা বুট থাকিলে যোগ কৰি দিব পাৰে, বা মটৰো দিব পাৰে। মই আজি নাই দিয়া, এনেদৰে বনাইছোঁ। এতিয়া ইয়াত মই গুড়ি মছলা যোগ কৰিম। সৰু চামুচেৰে আধা চামুচতকৈও কমকৈ গোটেইখিনি দিছোঁ। প্ৰথমতে মই জালুকৰ গুড়ি দিলোঁ, তাৰপিছতে দিছোঁ ধনিয়াৰ গুড়ি, গৰম মছলা গুড়ি আৰু লগতে অকণমান জলকীয়া গুড়ি। গোটেইখিনি ভালদৰে এবাৰ মিহলাই ল'লোঁ। ইয়াত আপোনালোকে অন্য মছলা ব্যৱহাৰ কৰোঁ বুলিলেও কৰিব পাৰে। আৰু এয়া আমাৰ আলু মিক্সাৰখিনি ৰেডি হৈ গ'ল। শেষত অকণমান কেঁচা ধনিয়া পাত যোগ কৰি দিছোঁ আৰু গোটেইখিনি ভালদৰে এবাৰ লৰাই ল'লোঁ। এতিয়া মিক্সাৰখিনি আমি বাতি এটালৈ উলিয়াই থ'ম ঠাণ্ডা হ'বৰ বাবে। তাৰপিছতে আমি চিঙৰাৰ শ্বেপটো দি ল'ম। এয়া ময়দাখিনি ঢাকি থোৱা প্ৰায় আধা ঘণ্টামানেই হ'ল। ইফালে পুৰখিনিও ঠাণ্ডা হ'ল। এতিয়া চিঙৰাৰ শ্বেপটো দি ল'ম। মই এই লাৰুটোৰ পৰা এতিয়া 4টামান চিঙৰাহে বনাম আৰু বাকীখিনি পিছত তৈয়াৰ কৰিম। যিহেতু চিঙৰাখিনি গৰমে গৰমে খাইহে বেছি ভাল লাগে, সেইবাবে আপোনালোকে চিঙৰাৰ শ্বেপটো দিয়াৰ পাছত এয়াৰটাইট কণ্টেইনাৰত ভৰাই ফ্ৰিজত কেইবাদিনলৈ সংৰক্ষণ কৰি ৰাখিব পাৰে আৰু ভজাৰ এঘণ্টামানৰ আগত উলিয়াই ৰাখিব। তাৰ পাছতে ভাজি পেলাই গৰমে গৰমে পৰিৱেশন কৰিব। মই এতিয়া 4-5টামান চিঙৰাহে তৈয়াৰ কৰিম। এয়া মই প্ৰথমটো আপোনালোকক তৈয়াৰ কৰি দেখুৱাইছোঁ। এনেদৰে ৰুটিখনৰ নিচিনাকৈ বেলি ল'ব। বৰ বেছি গোল নহ'লেও হ'ব, এইদৰে দীঘলীয়াকৈ বেলিব, তেতিয়া শ্বেপটো দিবলৈ সুবিধা হয়। আৰু এখন ৰুটিৰ পৰা আপোনালোকে 2টা মিডিয়াম চাইজৰ চিঙৰা বনাব পাৰিব। আৰু অলপমান পাতলকৈ বেলিব, বৰ বেছি ডাঠ নকৰিব। এয়া মোৰ এখন বেলি লোৱা হৈ গ'ল। এতিয়া এনেদৰে মাজেৰে কাটি দিম। এয়া চাওক, মাজেৰে কাটি দিছোঁ আৰু এটা শ্বেপ দি আপোনালোকক দেখুৱাইছোঁ। এতিয়া এই 2টা মূৰ এনেদৰে লগাই দিব, কিন্তু এইদৰে চিল কৰি নিদিব। এইদৰে চিল কৰিলেও চিল হ'ব, কিন্তু পিছত
তেলত দিয়াৰ পিছত খুলি যোৱাৰ চান্স থাকে সেইবাবে অকণমান যদি এনেদৰে কাষত পানী লগাই এইদৰে প্ৰেছ কৰি দিয়ে তেতিয়াহ'লে কিন্তু খোল খাই নাযায় সেইবাবে এইদৰে সাইডত অকণমান পানী লগাই আপোনালোকে সিল কৰিব আৰু ঠিক তেনেদৰে মই এইখনো বনাই দেখুৱাইছো যিফালে কাটিছিলে সেই দুটা মূৰ এনেদৰে জয়েন কৰি দিব আগত অকণমান পানী লগাই ল'ব এইদৰে আঙুলিৰে অকণমান হেঁচি দিব এয়া চাওক ধুনীয়াকৈ বন্ধ হৈ গ'ল কোন এটাৰ নিচিনা হ'ব আৰু এতিয়া ইয়াৰ ভিতৰত আমি আলুৰ পুৰখিনি দি দিম যিমানখিনি ধৰে সেইটো হিচাপত আপোনালোকে দিব এতিয়া মুখখন আমি বন্ধ কৰি ল'ম তাৰ আগতে এনেদৰে সাইডটোত পানী লগাই ল'ব যাতে পিছত খোল খাই নাযায় আৰু যিটো ফালে আমি ভাজ কৰিছিলোঁ তাৰ সিধাকৈ এনেদৰে এটা ভাজ কৰি ল'ব আৰু এনেদৰে জয়েন কৰি দিব একেবাৰে সহজ হয় ভিডিওটো অকণমান মন দি চালেই ধৰিব পাৰিব আৰু এয়া আমাৰ এটা চিংৰাৰ শেপ দি লোৱা হৈ গ'ল আৰু এটা শেপ দি দেখুৱাইছোঁ এয়া দেখিছে কোনটো যেহেতু আগত বনাই থৈছিলোঁ আৰু এতিয়া ইয়াৰ ভিতৰত মই আলুৰ পুৰখিনি দি লৈছোঁ তাৰপিছত এতিয়া মুখখন বন্ধ কৰিম তাৰ আগতে অলপমান পানী লগাই ল'লোঁ এতিয়া এই মূৰটোত এনেদৰে এটা ভাজ কৰি লৈ এইদৰে গোটেইখিনি প্ৰেছ কৰি দিব একেবাৰে সহজতে হৈ যায় বৰ বেছি টান নহয় এনেদৰে বাকীকেইটা চিঙৰাৰো শেপ দি ল'ম কিন্তু মই সেইখিনি এয়াৰটাইট কণ্টেইনাৰত ভৰাই ফ্ৰিজত থৈ দিম পিছত ভাজিবৰ সময়ত উলিয়াই লৈ গৰমে গৰমে ভাজি পৰিৱেশন কৰিম এতিয়া মই আপোনালোকক 4টা মানহে ভাজি দেখুৱাম তাৰ কাৰণে এয়া মই কেৰাহীত অলপমান ৰিফাইন তেল গৰম হ'বলৈ দি থৈছোঁ মন কৰিব তেলখিনি বৰ বেছি গৰম কৰিব নালাগে অকণমান গৰম যেতিয়া হ'ব তেতিয়াই চিঙৰাকেইটা এনেদৰে দি দিব আৰু গেছৰ ফ্লেমটো একেবাৰে কমাই ৰাখিব কম জুইতে ৰঙচুৱা হোৱালৈকে ভাজিব তেতিয়া চিঙৰাকেইটা খুবেই মচমচীয়া হয় মাজে মাজে ইলুটি খিলুটি কৰি থাকিব এয়া মোৰ এই দুটা চিঙৰা ভাজি লোৱা হৈ গ'ল ভালদৰে সিজিলে আৰু ধুনীয়া ৰং এটাও আহিলে এতিয়া মই কাঢ়ি ৰাখিছোঁ ঠিক একে পদ্ধতিৰে বাকি থকা চিঙৰা দুটাও মই এতিয়া ভাজি ল'ম কম জুইত ৰঙচুৱা হোৱালৈকে চিঙৰাকেইটা গৰমে গৰমে মিঠা চাটনি নাইবা জ্বলা চাটনিৰ সৈতে পৰিৱেশন কৰিব পাৰে মই অলপ জ্বলা চাটনিৰ লগতে চাহ লৈ লৈছোঁ আশা কৰিছোঁ ভিডিওটো চাই ভাল পালে একেবাৰে সহজ ৰেচিপি যিসকলে ঘৰত এনেদৰে বনোৱা নাই এবাৰ নিশ্চয় বনাই চাব আৰু কেনে পালে কমেণ্ট কৰি জনাব যদি ভিডিওটো চাই ভাল লাগিছে ভিডিওটো লাইক কৰিব লগতে শ্বেয়াৰ কৰি দিব যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব তেতিয়া আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনবোৰ আপুনি পাই থাকিব আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম ভিডিওটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ